মই এতিয়া ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ মই ধৰিব পৰা নাই মোৰ লাইফ ষ্টৰী মিলিন্দটা এজ এ পাৰ্চন মানে খুব পজিটিভ সাংঘাতিক আউটগয়িং আৰু প্ৰত্যেকটো কথা মানে খুঁটি নাটি ভাবি কাম কৰে বাহিৰৰ দুনিয়াখন দেখি অহাটো গতিকে নলেজ ডেফিনেটলি বহুত ওপৰত He is bold in who he is. He's courageous. I think Milinar journey to khub interesting. মোৰ নাম মিলিন্দ দত্তা আৰু মই সদায় কিন্তু মোৰ নামটো মিলিন্দ দত্তা নাছিলে মই যেতিয়া সৰু আছিলোঁ মোৰ নামটো আছিল মাল্লিকা দত্তা আছিলে চবেই ঘৰত মিলি বুলি মাতিছিলে মই জন্ম হৈছিলোঁ গুৱাহাটীতে আৰু মা দেউতাহঁতে ল'ৰা এটা বিচাৰি আছিলে মোৰ জন্ম হ'ল মই 4টা ল'ৰা ছোৱালীৰ ভিতৰত মই চবতকৈ সৰু ল'ৰা নিচিনা কাপোৰ পিন্ধি মই ঘূৰি ফুৰিছিলোঁ বদমাচি কৰিছিলোঁ গছ বগাই ঘূৰি ফুৰিছিলোঁ তাই সৰুৰে পৰা এই জীৱ জন্তু এইফালে খুব তাৰ প্ৰিয় হা সৰুতে দেখিছোঁ তাই পাৰ চৰাই হওক কিবা এটা হওক চৰাই চিৰিকটি খুব মৰম কৰে গা ধোৱা হ'ব মাৰ মা ডিব্ৰুগড় আছিলে আৰু মাৰ ভাল লাগিছিলে মা আচল লৈ পেলাই ঘূৰি ফুৰিছিলোঁ আগতে তাই বৰ টেঙৰ তাই কিবা এটা বস্তু দিলে দেউতাকে মৰমত তাই কৰিব কি তই সেইখিনিলৈ যাচোন মই তাত দিম টাইম ৱেষ্ট কৰে চালাকি কৰি এনেকৈ খাই খাই তাই ইতিমধ্যে কমাই দিয়ে নাম্বাৰটো সেইবোৰ দুষ্টামি আছিল চাইল্ডহুড চাৰ্চ কিন্তু হেপী আছিলে আৰু সৰুৰ পৰাই মোৰ মনত পৰে যে মই ছোৱালীক ভাল লাগিছিলে ছোৱালীক ব্যৱহাৰ মা ব্যৱহাৰ যোনটো মাৰ মৰমীয়াল শান্ত ভাল লাগিছিলে এইবোৰ বিটুইন 8 to 10 লাহে লাহে ধৰিব পৰা হৈছিলোঁ যে মই অকণ বেলেগ কিয় বেলেগ ইমান নাজানিছিলোঁ তাৰপিছত যেতিয়া মই আৰু পিউবাৰ্টি হ'ল তেতিয়া মোৰ নিজৰ গাটোৱে মোক বিট্ৰে কৰিলে মোৰ ছোৱালীৰ দৰে গাটো হ'ব ধৰিলে আৰু মই অসমীয়া মিডিয়ামত পঢ়িছিলোঁ মই টিচি স্কুলত পঢ়িছিলোঁ তেতিয়া মই মেখেলা চাদৰ পিন্ধিব লাগে আৰু সেইটো কিবা ঠিক নালাগিছিলে মোৰ তাই এক্টিভিটিৰ পৰা মানে আমি গম পাইছিলোঁ যে তাই নেচাৰটো অকণমান অন্য ছোৱালীতকৈ বেলেগ ধৰণৰ ল'ৰাৰ নেচাৰটো আগৰ পৰাই আছিলে দাদা চবতকৈ ডাঙৰ ল'ৰা এটা ল'ৰা আছিলে তেতিয়া মায়ে এক্সট্ৰা চিকেন দিয়ে এক্সট্ৰা অমুক দিয়ে পকেট মানি পায় মই নাপাওঁ মই খাওঁ উঠে দাদাই পালে মই বহি যাম মোক লাগিবই
আৰু দেউতা পইচা যেতিয়া পায় মই মনে মনে দেউতাৰ পকেটৰ পৰা 10 টকা লৈ ল'ম সি লৈ মই ল'ম কেনে নল'ম আৰু মাহঁতে যেতিয়া লক্ষী পূজাত লক্ষীশ্বৰীত পঢ়িছিলে মোৰ জ্বলি ফুকি মৰিছিলে মোৰ খং উঠিছিলে কিয় লক্ষীশ্বৰীত পঢ়িব লাগে ল'ৰাৰ কাৰণে একো নাই ছোৱালীয়ে কেলে এইবোৰ পঢ়ি থাকিব লাগে সৰুৰ পৰা মোৰ মনত আছে যে কেতিয়াও মোৰ চবে সোধে নহয় এই মিলি ডাঙৰ হ'লে বিয়া কৰাবা কেতিয়া বিয়া কৰাবা সৰুতে মোৰ তেতিয়াও মনত আছে মোৰ যে বিয়া কৰাব মন নাই আৰু যেতিয়া সময়ত ছোৱালীবিলাকে ল'ৰাৰ কথা পাতিব ধৰিছে মোৰতো একো ল'ৰাৰ ইণ্টাৰেষ্ট নাছিলে কোনো এটা মানুহ নাছিলে যাৰ লগত মই কথা পাতিব পাৰোঁ টেৰেছত বহি পেলাই মই ভাবোঁ কেতিয়াবা মই চৰাই যদি হ'লো হয় উৰি গ'লো হয় ক'ৰবাত ইণ্টেলিজেন্স হিচাপে তাই আদৰণীয় আগত তাই এনেই ষ্টাৰলৈ পাছ কৰিছে আৰু পঢ়া শুনাত তাই ভাল আছিল কটনতো পঢ়িছিলে কটনৰ পৰা মই 12 কৰাৰ পিছত মই REC চুৰাটত মই ইঞ্জিনিয়াৰিং কৰিব গ'লোঁ তো ফাইনেল ইয়েৰ আহিলে ইঞ্জিনিয়াৰিং কৰিলোঁ পঢ়িলোঁ আৰু মোৰ ফাৰ্ষ্ট জব কেম্পাছ জবটো পাইছিলোঁ কিন্তু কেম্পাছ জবটো বম্বেৰ আছিলে বেছি পইচাও নাছিলে 2000 টকা মাহৰ ইণ্টাৰ্ণশ্বিপ তো মই চিয়'ৰ নাছিলোঁ কি মই ল'ম নে ঘৰত থাকি এবছৰমান মাহঁতৰ লগত থাকি GRE কাৰণে পঢ়া দি প্ৰিপেয়াৰ কৰি মই বাহিৰত যাম মই আহি পেলাই দেউতাক সুধিলোঁ কি দেউতা মই GRE দিব খুজিছোঁ তুমি মোক অকণমান হেল্প কৰিবা নেকি দেউতাই মোক ক'লে কি আমাৰ 3জনীকৈ ছোৱালী আছে মই বিয়া দিব লাগিব তেতিয়া মোৰ বৰ দুখ লাগিছিলে খং উঠিছিলে দেউতাৰ ওপৰত মই তেতিয়া বম্বে চাকৰিটো ল'লোঁ আৰু মই বম্বেলৈ গুচি গ'লোঁ এদিন মনত আছে মই উইমেলডন চাই আছিলোঁ টিভিত তেতিয়া মাৰ্টিনা নাভ্ৰাটিলোভা খেলি আছিলে আৰু তাতে কিবা এটা গে শব্দ এটা ক'লে আৰু তাইৰ গাৰ্লফ্ৰেণ্ড ক'লে তেতিয়া মোৰ একদম কিনো গে ইমিডিয়েটলি মই ডিক্সনেৰীটো খুলি চালোঁ তেতিয়া গুগল নাই ডিক্সনেৰী চাই পেলাই গে মানেটো বুজিলোঁ তেতিয়া মোৰ সঁচাকৈ সেইদিনাখন বিৰাট ফূৰ্তি লাগিলে যে মই অকলশৰীয়া নহয় মোৰ নিচিনা মানুহ আছে আৰু তেতিয়া মই ডিচাইড কৰিলোঁ কি মই US-ত যাম সেইকাৰণে মই বিচাৰি ফাইনেলি মই কম্পিউটাৰ এটা চাকৰি পালোঁ আৰু মই এৰাউণ্ড 95 মানত মই 94ত মই US গুচি গ'লোঁ For me, it's easy to fall in love. I always see beautiful things about people and I try to মই যিখিনি ভাল লাগে সেইখিনি মনত ৰাখিব ট্ৰাই কৰোঁ আৰু যেতিয়া মই কটনত আছিলোঁ মোৰ মনত আছে ছোৱালী এজনী মৰম লাগিছিলে বিৰাট ভাল গান গাইছিলে ছোৱালীজনী আৰু তাই গান শুনিবৰ কাৰণে মই ৰেডিঅ'ৰ যুৱবাণীত আহিছিলে মই ৰখি চাইছিলোঁ গুজৰাট মাৰি তাই গান শুনিব মৰম লগা ছোৱালীজনী আছিলে তাৰপিছত ইঞ্জিনিয়াৰিং কৰি থাকোঁতে মোৰ ৰুমমেট এজনী আছিলে ছিনিয়ৰ 2 বছৰ ছিনিয়ৰ আছিলে ধুনীয়া ছোৱালী এজনী স্মাৰ্ট একদম ইলেক্ট্ৰনিক্সত পঢ়া ময়ো ইলেক্ট্ৰনিক্স আছিলে তো আই শুড ৰিয়েলি এডমায়াৰ তাৰপিছত যেতিয়া তাই পাছ কৰি গ'ল তেতিয়া মোৰ খুব দুখ লাগিলে মই আহিব মন নাযায় কলেজলৈ হোষ্টেলত কিন্তু যেতিয়া মোৰ নতুন বেচ আহিলে 2 years জুনিয়ৰ আৰু তাতে এজনী ছোৱালী এজনীয়ে মোক
প্ৰথমবাৰৰ পৰা মোক ক'লে যে তুমি যেতিয়া নাহা মোক ভাল নালাগে, তুমি হোষ্টেলত নাথাকিলে ভাল নালাগে, কি মিছ কৰা বুলি ক'লে মোক। যেতিয়া মোৰ ফ্ৰেণ্ডে মোক ক'লে যে she misses me, that was the first time where I felt like সেইটো লাইক somebody মিছ কৰা, somebody মৰম কৰা যে মই আছোঁ নে নাই, যে মোক এটলিষ্ট ইউ ন'টিছ মি, লাইক অ'কে। তেতিয়া তাইৰ লগত মই টাইম বেছি স্পেণ্ড কৰিবলৈ আৰম্ভ কৰিলোঁ। তেতিয়া শ্ল'লি মই ভাল লগা হৈ গ'ল ছোৱালীজনী, এণ্ড শ্ল'লি তেওঁ মোৰ গাৰ্লফ্ৰেণ্ড হৈ গ'ল। তাই কিন্তু 1.5 বছৰমানৰ পিছত মোক ক'লে যে তাই মাক দেউতাকৰ এগেইনষ্টে যাব নোৱাৰে। So my first breakup was painful. মোক খং উঠিছিলে ভগৱানৰ ওপৰত, কেলে মোক এনেকুৱা কৰিলে। এতিয়া মই কাকো ক'বও নোৱাৰোঁ। মোৰ লং টাৰ্ম ৰিলেশ্যনশ্বিপ এটা আছিলে, লাষ্ট ৰিলেশ্যনশ্বিপ। আমি একেলগে বহুত দিন আছিলোঁ আৰু এনেকুৱা হৈ গৈছিলে যে তেওঁৰ লগতে মই গোটেই জীৱন থাকিম। আমি ডাঙৰ ঘৰ এটা লৈছিলোঁ, দুজনে একেলগে ফিক্স কৰি লৈছিলোঁ ঘৰটো। কিন্তু যেতিয়া তেখেতৰো মাক ঢুকালে, মোৰ মাহঁতৰ বেমাৰ আছিলে, মই ইণ্ডিয়া আহিছিলোঁ, বহুত ষ্ট্ৰেছ আছিলে। চ' when I went back, কি তেওঁ মোক বিট্ৰে কৰিলে। আৰু সেইটোৰ পৰা মই অভাৰকাম কৰিবৰ কাৰণে বহুত টাইম লাগিছিলে। তাইক মই ভাল পাইছিলোঁ, মৰম কৰিছিলোঁ, আৰু মোৰো ভুল নাছিল। মোৰ ভুল নাই, এনেকুৱা নকয় যে মোৰ ভুল নাই। আগৰ পৰাই মই ভাবিছিলোঁ যে মোৰ এটা ফেমিলি হ'ব, পাৰ্টনাৰ হ'ব, ফেমিলি কিন্তু সেইটো নহ'লে, কোনো কথা নাই, সেইটো নহ'লে যদি forget and forgive is the best thing to do. আৰু ইয়াত চব থাকিলেও মই তাৰমানে চব মোৰ বন্ধুবোৰ বহুতে অসমীয়া আছিলে আৰু ইণ্ডিয়ান আছিলে। আমি অসমীয়া, যেতিয়া অসমীয়া আমি বিৰাট টাইট থাকোঁ, আমাৰ নিজৰ বন্ধু আছে, আৰু আমি নতুন বস্তু লৈ ইমান অ'পেন নহয়। আমি খালি আমাৰ নিজৰ মাজত থাকোঁ, হিন্দী চিনেমা চাওঁ, কৰোঁ। ইউএছত গৈ পেলাই কিবা নতুন যে কিবা শিকিলোঁ এনেকুৱা নহয়, এনেকৈ আছিলোঁ। তাৰপিছত তেতিয়া মোৰ যেতিয়া কটনৰ যেন ছোৱালীজনীৰ কথা কৈছিলোঁ মোৰ মৰম লাগিছে বুলি, তাইক লগত মোৰ কানেক্ট হ'ল। তো তাই আহিলে ইউএছত, আমি একেলগে থাকিলোঁ, পঢ়িলোঁ। তাৰপিছত 5 বছৰ আছিলোঁ। তাৰপিছত আকৌ সেই ছেইম কথা, কি তাইও মাক দেউতাকৰ এগেইনষ্টে যাব নোৱাৰে, আৰু ঘৰৰ ডাঙৰ ছোৱালী, বিয়া হ'ব লাগে। তো তেতিয়া মোৰ সঁচাকৈ দুখ লাগিলে। তেতিয়া মই মানে আই ৱান্ট টু কাম আউট, আই ৱান্ট টু, বিকজ তেতিয়ালৈকে মই কাকো পোৱা নাছিলোঁ ভিতৰত। ইমান বছৰ হৈ গ'ল তেতিয়া মই ইট লাইক 2002। আৰু মই মনত আছে, মই ভিনদক ফোন কৰিছোঁ। মই কৈছোঁ, ভিনদ তুমি বহি আছা নাই? ভিনদক কৈছে, হা মই বহি আছোঁ। তেতিয়া মই ক'লোঁ যে মই গে। আৰু মোৰ মনত আছে ভিনদই কৈছিলে যে ভিনদ অলপ সময় ৰ'ল, তাৰপিছত কৈছে, ভিনদই ক'লে যে আই এম ভেৰি প্ৰাউড অফ ইউ, আই এম ভেৰি প্ৰাউড ডেট ইউ আৰ অথেণ্টিক টু ইয়ৰ চেল্ফ। মিলিন্দ দত্তই যেতিয়া প্ৰথম খবৰটো মোক দিলে আমেৰিকাৰ পৰা, ফোন কল এটা কৰিলে, মই একো শ্বকড হোৱা নাছিলোঁ। মই ভালেই পালোঁ, কাৰণ ভিতৰত মানুহ এটা ছাবডিউট কৰি ৰখাটো কেতিয়াও ঠিক বস্তু নহয়। আৰু মোৰ মনত আছে, মই ৰখি আছিলোঁ মিনিয়াপলিছত প্ৰাইডটো চাবৰ কাৰণে, অকলে আছিলোঁ। আৰু and sometimes it becomes difficult, the whole pride parade. It's not about sexuality or sexual identity, it's more than that. আৰু মই যেতিয়া I was coming out, তেতিয়া মোৰ কামতো ধ্যান দিব পৰা নাছিলোঁ। এণ্ড ফাইনেলি মই চাকৰিটো মোৰ হেৰালে, কাৰণ মই ফ'কাছ কৰিব নোৱাৰিলোঁ। মোৰ ইম্পৰ্টেঞ্চটো চেক হৈ গ'ল। আৰু এতিয়াও মোৰ মনত আছে, মোৰ এজন
অসমীয়া so-called friend মোক ক'লে যে কি মই অসমীয়া গেদাৰিঙত ৱেলকাম নহয় কাৰণ মই গে আৰু সেইটো মই ক'লোঁ তেওঁক কি তুমি তোমাৰ বিষয়ে কোৱা ইউ স্পীক ফৰ ইয়ৰ চেল্ফ কিন্তু সমাজৰ হৈ পেলাই তুমি নক'বা কাৰণ কোনেও তেওঁক সেইটো ৰাইট দিয়া নাছিলে Generally, LGBTQ community, mental health or support লাগে কাৰণ বহুত সময়ত আমি নিজকে নাজানো কি আমি কি ষ্ট্ৰাগল কৰি আছোঁ তেতিয়া মই এটা ৱাকিং কাউন্সিল এটাত গৈছিলোঁ বিকজ আই ডিডন্ট ন' ডেট আই কেন ছাৰ্ভাইভ আৰু যেতিয়া মই গ'লোঁ তেতিয়া মই কৈছিলোঁ যে মোক এজন গে চাইকলজিষ্ট লাগিছিলে আৰু যোনে মোৰ কালচাৰটো জানে বাট ইট ৱাজ আইৰনিক কি মই বিচাৰিছিলোঁ আৰু সেইটোৱে পালোঁ আৰু তেখেতে মোক হেল্প কৰিলে মোক কি মই ইট ইজ অ'কে টু বি গে এণ্ড বিং এন ইণ্ডিয়ান এণ্ড বিং এ হিন্দু ইটছ অ'কে টু বি হু ইউ আৰ So I did a marathon ebar moi marathon koilu so and that gave me some confidence ki moi kiba eta koin bahut volunteer kaam korilu bahut volunteer kaam kori pelai ki moi bhal pao moi jetia mon to shanti lagi ase moi ki korile moi shanti pao hebu moi nijor self study koribolige hol aru mo grow hol moni internally grow hol সেই সময়ত মই আৰু এটা ইউএছৰ এটা অনুষ্ঠান ষ্টাৰ্ট কৰিছিলোঁ আউট ইন দি বেকয়াৰ্ড বুলি I've known Milan since 2008, 2009 through a project called Out in the Backyard that he has been very passionately committed to. I met Milan about 7 years ago when he hired me to do Zumba at Powderhorn Park through our organization Out in the Backyard. He is someone who has always wanted to share his story, even when he's been in the midst of his story, and I feel particularly moved by that. I taught yoga classes through the organization he founded Out in the Backyard, and he would regularly attend. আমাৰ উদ্দেশ্য আছিলে যে আমি LGBT people to ওচৰা চপৰাও আৰু LGBT community মানুহবিলাক ইটো সিটো জানিবৰ কাৰণে আৰু অলছ' যোনটো গেপ আছে LGBT আৰু নন LG সেইটো ৰিডিউচ কৰিবৰ কাৰণে 6টা ক্লাছ ফ্ৰী দিওঁ এভৰি উইক তো এতিয়া বহুত সেই ক্লাছটো পপুলাৰ হৈ গৈছিলে কিবা কিবি এৱাৰ্ডো পালোঁ মোৰ LGBT ৰাইটছৰ কামৰ কাৰণে লেভেণ্ডাৰ বুলি এটা মেগাজিন আছে তাৰে 2015 কমিউনিটি লিডাৰশ্বিপ এৱাৰ্ড মেইন টাইম 2014ত আমি ফাৰ্ষ্ট ব্ৰাইডটো অৰ্গেনাইজ কৰিছিলোঁ যেতিয়া ডিচেম্বৰ 377 যেতিয়া ৰিইনষ্টেট কৰিলে তেতিয়া মই ইয়াৰে যোনে গ্ল'বেল ডে অফ ৰেইজ কৰিছে তেওঁলোকক কণ্টেক্ট কৰি পেলাই আমি ফাৰ্ষ্ট ব্ৰাইড কৰিলোঁ মিলিনে ফেচবুকত আমালৈ লিখিছিলে যে তেওঁ আহি আছে ইউএছৰ পৰা অসমলৈ তেওঁ অসমৰে হয় আৰু আমাক লগ পাব খোজে এণ্ড মিলিন তেতিয়া ইয়াতে আহিছিল অলপ চেবেটিকেল এটা লৈ পেলাই আমিডছ এ লট অফ থ্ৰেট বহুতখিনি মানুহে আমাক
বহুত আমি ভেণ্ডেলিজিমো ফেচ কৰিছিলোঁ যেতিয়া আমি ফাৰ্ষ্ট প্ৰাইডটো কৰিছিলোঁ আৰু এটা তেওঁসকলক এটা গৈ এটা লাভ চাইন হাৰ্ট চাইন দিছিল এটা হাৰ্ট চাইনৰ লগত এই LGBTটো এই প্ৰাইড ৱাকটো কি সেইটো মানুহক দুই তিনিটা ৱাৰ্ড দি বুজাইছিল সেইটো মই তাৰ সেইটো কনচেপ্ট অফ লাভ উইথ দ্য LGBT কমিউনিটি যেটো বহুত মানুহে বুজি নাপায় সেইটো মোক বহুত টাচ কৰিছে তাৰ সুকীয়া বুলি অনুষ্ঠানটো আমি ষ্টাৰ্ট কৰিলোঁ আৰু সুকীয়াটো এটা কালেক্টিভ মোক কৈছিল সঞ্জীৱ মই আকৌ গুচি আহিম তোমালোকে সকলোৱে মিলি মুভমেণ্টটো চলাই থাকা আৰু যেতিয়া এই লাষ্ট ইয়াৰ মই বেচিকেলি মোৰ IT চাকৰিটো এৰি মই ইণ্ডিয়াত ছমাহ থাকিম বুলি ভাবি আহিলোঁ এতিয়ালৈকে এইবোৰ বেলেগ কিবা কাম কৰি আছোঁ এইবাৰ আমি বহুত কলেজত গ'লোঁ LGBT ৰাইটৰ কথা ক'লোঁ আৰু GSA আজিকালি ন'ন এজ জেণ্ডাৰ ছেক্সুৱেলিটি এলায়েন্স সেইটো তাৰমানে কলেজত হ'বলৈ চ' ডেট কোনো ল'ৰা ছোৱালী যদি গে আৰু ট্ৰেন্সজেণ্ডাৰ হয় সিহঁতৰ এটা ছেফ এৰিয়া থাকে কলেজত সেইটো কথা ক'বলৈ ট্ৰাই কৰিছোঁ I'm meeting every day নতুন leader ইয়াৰ ইয়াং ল'ৰা ছোৱালীয়ে বহুত কাম কৰিছে স্পেচিফিকেলি গুৱাহাটীত মেগাজিন কৰিলে আৰু এই বছৰ 5th প্ৰাইড কৰিছে এতিয়া ভাবোঁ যে আমি বহুত আৰু কৰিবলগীয়া কাম আছে মই নিজৰ অকলেই জীৱনটো ল'লোঁ আৰু মোৰ ফ্ৰেণ্ডছবিলাকে মোৰ ফেমিলি হৈ গ'ল তো মোৰ এজন ভাল বন্ধু আছে মাৰ্টা কানুটছন বুলি তাতে তাই মোৰ পিলাৰ she is my pillar You would be the person that would be there for me day in and day out not just a professional link Milin is someone who I look up to we got close rather quickly I think because of cultural things that we're both not from Minnesota we're both minorities we share a special connection Millen is very driven and he likes to also drive his friends which is part of what makes him successful and part of why sometimes he can be a little complicated. Another way to support him in friendship is to ask the hard questions in return and, see that he's doing that deep examination as he's moving down his journey. Well, I find Millen to be absolutely one of the most loyal people that I know. I see him as one of the good friends যাক মই যাৰ genuineness integrity লৈ মোৰ কোনো question নাই he had made it perfectly clear that we were his family Millen is the kind of friend that can drive you nuts and also be the best friend ever 2009ত মোৰ বাইদেউৰ ব্ৰেষ্ট কেঞ্চাৰ হ'ল আৰু তেতিয়া মই ৰিয়েলাইজ কৰিলোঁ যে মোৰ দেউতাৰ ফালৰ ফেমিলিত বহুত কেঞ্চাৰ আছিলে তেতিয়া মই জিনিঅ'লজি টেষ্ট কৰিলোঁ আৰু জিনিঅ'লজি টেষ্ট কৰে তাত দুটা জিন চাই BRCA1 and BRCA2 আৰু মোৰ BRCA1টো আনন'ন আছিলে আৰু তেতিয়া মোক হাই ৰিস্ক কৰি দিয়ে ব্ৰেষ্ট কেঞ্চাৰৰ কাৰণে তেতিয়া মোক ডক্টৰে ক'লে যে মই ব্ৰেষ্ট আৰু অভাৰীটো মই ৰিমুভ কৰিব লাগে কৰিলোঁ মই মোৰ ব্ৰেষ্টটো ৰিমুভ কৰিলোঁ আৰু মোৰ মনতে বহুত ফূৰ্তি লাগি আছিলে তেতিয়া কি ফাইনেলি মই ল'ৰা নিচিনা দেখিবলগীয়া হ'ল at least body wise when I met him as Millie I quickly understood that he wasn't female আৰু তেতিয়া মই অলৰেডি জানিলোঁ মই সেই এখন চিনেমা চাইছিলোঁ ইয়ান হাৰ্ভি ছুপাৰ হিৰো বুলি এখন এটা ডকুমেণ্টাৰী মুভি এণ্ড ইট এবাউট দিছ গাই হু
talk about his life, and as he's saying his life, মই ৰিয়েলাইজ কৰিলোঁ যে তেওঁ মোৰ কথা কৈ আছে, কাৰণ তেওঁ এজন ট্ৰেন্সজেণ্ডাৰ হয়। সেইটো তেতিয়াহে চিনেমাখনে মোক অ'পন কৰিলে কি মই একচুৱেলি ট্ৰেন্সজেণ্ডাৰ, আৰু মই নিজকে সেইটো মানি ল'ব লাগে। He was a male in a female body. আৰু মই সেই আউট ইন বেকয়াৰ্ডটো ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে এটা ট্ৰেন্স হেল্থ ছামিটত গৈছিলোঁ। তেতিয়াহে মই গম পালোঁ যে মোৰ 80% অফ মাই ৱৰ্ক এবাউট ট্ৰানজিশ্যন ৱাজ অলৰেডি ডান, কাৰণ সেই মাইচেক্টমিত চবতকৈ ডাঙৰ এক্সপেঞ্চ, আৰু সেইটো অলৰেডি হৈ গৈছিলে, খালি মোৰ টেষ্টষ্ট্ৰন ল'ব লাগে। Well, I would have many conversations, emotional support. I went to the hospital. We talked about healthcare issues. সেইকাৰণে মই ডক্টৰক লগ ধৰিব গৈছিলোঁ, এণ্ড ডক্টৰে মোক ক'লে যে মোৰ 47% হায়াৰ ৰিস্ক আছিলে কি মোৰ অভেৰিয়ান কেঞ্চাৰ হ'ব। তো আৰু তাৰমানে মই অভেৰিটো ৰিমুভ কৰিব লাগে। তেতিয়া তেওঁ ক'লে যে অভেৰি যদি ৰিমুভ কৰা, হিষ্টেৰেক্টমি যদি কৰা, তেনেহ'লে মই ব'ন ডেন্সিটিটো কম হ'ব, আৰু সেইকাৰণে মই হৰম'নছ ল'ব লাগিব, হৰম'ন থেৰাপি। আৰু সেই দিনটো মই সেইটো দিনৰ কাৰণে চাগে মই ৰখি আছিলোঁ। That he only wanted enough testosterone so that he could have enough of the hormone for what they say makes it safe. মই জানো যে মোৰ ট্ৰেনজিশ্যন কৰিব লাগে, মই মন আছে, মই ভয়ো লাগিছিলে মা দেউতাহঁতে কি ভাবিব, মা দেউতাহঁতক দুখ দিবও মন নাছিলে, কিন্তু এইটো এট দ্য চেম টাইম এইটো মোৰ লাইফ হয়। মই বহুত দিন তেনেকেই থাকিলোঁ বেলেগৰ কথা ভাবি, কিন্তু এতিয়া আৰু মই হেল্থৰ ৰিজনত আই উইল ডু ট্ৰানজিশ্যন। November 2015 I had my process done. That means I had a hysterectomy. যেতিয়া মই hysterectomy হ'ল, তেতিয়া মোক ডক্টৰে ক'লে কি মোক হৰম'নছ লাগে, আৰু মই যেতিয়া ল'লোঁ টেষ্টষ্ট্ৰন, মোৰ অট'মেটিকলি মোক ব্ৰেইনত আহি গৈছে কি মই কেতিয়াও ভগৱানে যিটো মিষ্টেক কৰিছে মই সেইটো কেতিয়াও নকৰোঁ, মই টেষ্টষ্ট্ৰনেই লওঁ। এণ্ড দেন আই ষ্টাৰ্টেড ট্ৰেইনিং that I'm a trans man. মই ৰিয়েলাইজ কৰিছিলোঁ কিবা এটা ট্ৰেনজিশ্যন হৈ আছে তেখেতৰ, এণ্ড এইটো যে সি ইমানখিনি আগবাঢ়ি গৈ পেলাই এটা ফুল ফ্লেজেড হেৰি এটা হ'ল, এণ্ড যেতিয়া ডিছক্ল'জ কৰিলে মই ভালে পালোঁ। আৰু যেতিয়া মই চাৰ্জাৰীটো হৈ গ'ল, যোনটো হেল্থ ৰিজন, হুইচ ইজ এন এক্সকিউজ ডেট ইট ইজ এ হেল্থ ৰিজন, বিকজ মই সেইটোৱে সদায় বিচাৰিছিলোঁ। মই সৰুতে এইবোৰ কথা যদি জানিলোঁ হয়, তেতিয়া মেবি I would had my surgery when I was maybe 18. যদি মই আগতে চাৰ্জাৰী কৰিলোঁ হয়, তেতিয়া চাগে মই I would have gone all the way. তো সেইটো মই ভাবিবলগীয়া হ'ল কি মই যেতিয়া মই মৰোঁ, will I be more happy doing the work I am doing, or I'll be more happy that I have all the parts of a man. তো সেইটো মই চুজ কৰিবলগীয়া হ'ল, এণ্ড তাৰ কাৰণে মই almost 1 year I had to go counseling and really figure things out. After 45, how many surgeries my body could take? If we're in 20s, it's a different thing. Okay. So far I'm happy that মই সেইটো নকৰিলোঁ। মই বিকজ মই মা দেউতা মোৰ বয়সস্থ, আৰু মই চবতকৈ সৰু, আৰু মাহঁতে মোৰ বোধহয় বৰ গে মানেতো আগতে নাজানিছিলে, মই ক'ব বিচৰা নাছিলোঁ। এইবিলাক কথা মই কিন্তু তেনেকৈ ভবা নাছিলোঁ, কিবা এটা চাৰ্জাৰী কৰাৰ পিছৰ পৰাহে কথাবোৰ লাহে লাহে মানে এতিয়া গম পাইছোঁ। যেতিয়া 2015 মই যে চাৰ্জাৰী হৈ গ'ল, তেতিয়া মই মাহঁতক শ্বক দিব খোজা নাছিলোঁ, সেইকাৰণে মই আহি গৈছিলোঁ 2016 আৰ্লি। মই আহি পেলাই কৈছিলোঁ যে নেক্সট টাইম যেতিয়া মই আহোঁ, মোৰ মাটো চেঞ্জ হ'ব পাৰে আৰু মোৰ মুষ্টাচ হ'ব পাৰে। আনলাকিলি মোৰ মুষ্টাচ নহ'লে কেতিয়াবা এটা দুটা ক'ব পৰা ওলায় আৰু। তাৰ পাছতে মই এই খবৰটো মোৰ বাকী ইমিডিয়েট ফেমিলি মেম্বাৰ্ছ, মোৰ মিছেছ, মোৰ তেওঁৰ ভনীয়েক, ককায়েক, চ' মই চবকে বস্তুটো বুজাই দিলোঁ। মোৰ 3জনী ছোৱালী, এই সৰু, এই যে এইবোৰ অপাৰেশ্যন কৰিলে বাহিৰত, এইবোৰ আমাক জনোৱা নাই। মই ইমান চিৰিয়াছলি নাই লোৱা, আমি ইমান হেৰি হোৱা নাই, মানে পাৰ্টাৰ নাই হোৱা। মোৰ তাইক দেখিলে বেয়া লাগে, ল'ৰা নিচিনাকৈ থাকে। মই নিজেও দুখ পাওঁ যেতিয়া মই ট্ৰেনজিশ্যনটোৰ বিষয়ে মানে ভালকৈ বুজাই দিব নোৱাৰোঁ। সেইটো উপায়টো নাই, আৰু আমি এইটো ফেক্ট। যেনেকৈ ভাল পায়, যেনেকৈ থাকে, যেনেকৈ চলে চক, আমি মানে একো ইণ্টাৰফেয়াৰ কৰিব যোৱা নাই, একো ক'ব যোৱা নাই। দেউতা আৰু মোৰ দাদা বহি আছিলে টেবুল এখনত, মই the day I was going back to US.
তো মই তেতিয়া দেউতাহঁতক ক'লোঁ চব কথা কি হৈছিলে কেনেকৈ হাই ৰিস্ক কেঞ্চাৰ মই তাৰপিছত মই হৰমন লৈছোঁ মই ক'লোঁ দেখি মোৰ নেক্সট ইয়েৰ মোৰ এনেকুৱা চেঞ্জ হ'ব পাৰে মোক কৈছে দেউতা কাৰোবাৰ কিবা কুৱেশ্যন আছে নেকি আৰু মোৰ দেউতাই নিউজ পেপাৰ পঢ়ি আছিলে দেউতাই নিউজ পেপাৰ পঢ়িয়ে থাকিলে খালি ক'লে যে ন' কুৱেশ্যন খালি মোৰ দাদাই সুধিছিলে কিবা ছাইড ইফেক্ট আছে নেকি চ' ইন এ ৱে আই গট কুৱাইট গুড ছাপৰ্ট ইউএছত মোৰ ফ্ৰেণ্ডবিলাকে বহুত ছাপৰ্ট কৰিছে I was there to tell him that whatever choice he makes is right. মোৰ চাৰ্জিদিনাখন মোৰ ঘৰ ভৰ্তি হৈ আহিছে আবেলি মোৰ চব মানুহে খবৰ ল'বলৈ আহিছিলে During transition, it takes a village. মোৰ ফ্ৰেণ্ডবিলাকে এসপ্তাহৰ কাৰণে পুৰা স্কিডিউল কৰি লৈছিলে কোনে মোক ব্ৰেকফাষ্ট আনি দিব কোনে মোক লাঞ্চ দিব কোনে মোক ডিনাৰ দিব Just visiting with him, helping and walking the dogs, and being there to listen. Yeah, and just emotionally, there's been lots of ups and downs, and I imagine changing hormones is part of that. So I was a little part of a big village in helping him. And at the beginning of his transition, unlike anyone I've heard of, he wanted to not necessarily say, I'm going by he now. He let his friends decide when they wanted to say he and switch from she to he. We've had to remind each other kindly about switching pronouns and getting his name correct and doing it in a way that's kind and inclusive and educational at the same time. And as he grew into his confidence of his wholeness, to be able to use the term and the gender expression of he was part of the important transition. দেউতাহঁতে অকণ ভুল কৰে ল'ৰা ছোৱালী মোৰ ছোৱালী বুলিয়ে কয় কেতিয়াবা মই এইবোৰ ধৰি নাথাকোঁ কাৰণ দেউতাহঁতক বয়স হৈছে মই সাধাৰণতে ছোৱালী বুলি কওঁ সেইটো মানে চিনাকি দিব ইচ্ছা কৰোঁ যেতিয়া তুমি তোমাৰ ফ্ৰেণ্ডৰ নতুন কোনোবা ফ্ৰেণ্ডৰ লগত মোক চিনাকি কৰি দিয়া দেখিব I'll introduce you as a man. Now you're already a man. How do you see me now? I see you as my uncle only now, like my mom's brother. অকণমান মানে নামটো এডজাষ্ট হ'বলৈ অলপ টাইম লয় বাকী এজ ইউজুৱেল মই কিন্তু একো তেনেকৈ ডিফাৰেঞ্চ দেখা নাই আৰু মই দেউতাক এদিন বহি পেলাই ক'লোঁ কি দেউতা তুমি যদি মোক চিনাকি কৰিব খুজিছা তুমি ক'ব পাৰিবানে কি মোক সৰু ল'ৰা আৰু তুমি যদি নোৱাৰা তেনেহ'লে মোক চিনাকি নকৰিবা তেতিয়া দেউতাই হাঁ বুলি কৈছে দেউতাই কৈছে হাঁ ল'ৰা বুলিয়ে মই ইণ্ট্ৰডিউচ কৰিম তাই নিজে যেনেকৈ চিনাকি দি থাকক সেইটোত আমাৰ আপত্তি নাই মই ছোৱালী হৈ পেলাই এই পেট্ৰিয়াৰ্কেল যোনটো ছ'চাইটিত মই জন্ম হৈছিলোঁ আৰু এতিয়া নাও আই ৱাক এজ এ মেন এণ্ড দিছ জাৰ্ণি ইজ নট ইজি I think his decision making around the transition process has been really intriguing to hear him talk. In the future, it will be much easier for young kid because I remember I felt very alone till at least I was 18 or 19. 20-25 years back তেতিয়াৰ পৰাই যোনটো মিলিনৰ গুৱাহাটীত থাকিয়ে ষ্ট্ৰাগলটো আৰম্ভ হৈছিল আমি যিখিনি এক্সপেক্ট কৰোঁ আমাৰ পিয়াৰ্ছৰ পৰা ছাপৰ্ট পাম বা অ'ভাৰঅল সেইটো সময়ত আৰুৱেই ডিফিকাল্ট আছিলে মানে এতিয়াও মানুহবিলাক ইগন'ৰেট এইবিলাক ক্ষেত্ৰত হা বহুত মানুহ ইগন'ৰেট তো এতিয়া লাহে লাহে এতিয়া নিউজ সেইবোৰত দেখি টিভি চিভিত দেখি ধৰক মানুহবিলাকে অকণমান এতিয়া অলপ বুজি পোৱা হৈছে That I knew that I was different and I can go to US and I can now work as a man that I always wanted. সেইকাৰণে মই এতিয়া গৈ থাকোঁ কলেজে কথা পাতি থাকোঁ যে বেলেগ লোক মানুহে য়াং ল'ৰা ছোৱালীয়ে মই যিখিনি চাফাৰ কৰিছোঁ সেইখিনি চাফাৰ কৰিব নালাগে Milian he says it in and out. সেইবোৰ কৰি থাকে কিন্তু উইদাউট আৱাৰ নলেজ তাই কি উদ্দেশ্যে বাহিৰলৈ যায় সেইবোৰ আমাক নকয় আমিও নুসুধোঁ
মই পাহৰি থাকোঁ যে মোৰ ফেমিলিৰ পৰাও যে ছাপৰ্ট পাব পাৰোঁ তো সেইটোৱে যে মেইন ৰিজন মই কাকো একো সোধা নাই ঘৰৰ পৰাও সোধা নাছিলোঁ ৰিচেণ্টলি এইবাৰ আহোঁতে গম পাইছোঁ গতিকে মই একো সুধিব যোৱা নাই বা কথা সোধাও নাই কিন্তু মই শুনি আছোঁ দেখি আছোঁ মই নিজে বুজি আছোঁ যদি লগ ধৰে যাম ডেফিনেটলি জানো দেউতাই মনে মনে ছাপৰ্ট কৰি থাকে চব আৰু ইটছ নাইচ টু ন' যে কি মোৰ দাদাও চাগে আহিব এণ্ড ফিউচাৰ চাগে আই উইল আস্ক I think there's a bit of a struggle to go back and forth between US Midwestern culture and Indian culture to navigate queer spaces, heteronormative spaces, and to always be sort of dancing along the edges of all of those communities. US-ত এটা ট্ৰান্স ছেপাৰেট কমিউনিটি বুলি মই পোৱা নাই যেনেকৈ ইয়াত হেজৰা কমিউনিটি ইয়াত ট্ৰান্স বুলি ক'লে বহুত মানুহে ভাবে হেজৰা কিন্তু ট্ৰান্সৰ ভিতৰত দেজ এ ট্ৰান্স মেন দেজ এ ট্ৰান্স উইমেন ইভেন উইদিন ট্ৰান্স উইমেন দেজ ছাম পিপল হু আৰ জাষ্ট ট্ৰান্স উইমেন হু আৰ নট যোনে আইডেণ্টিফাই নকৰে হিজৰা বুলি আৰু এটা হিজৰা কমিউনিটি বহুত গ্ৰুপ আছে তো US-ত মই লগ পাইছোঁ সেইবোৰ মোৰ ডে টু ডে লাইফ US-ত যেতিয়া মোৰ লগৰ ট্ৰান্স ডক্টৰ আছে লয়াৰ আছে US-ত যেতিয়া মই নামটো চেঞ্জ কৰিছিলোঁ তেতিয়া সিহঁতি এটা লিষ্ট দিছিলে লিষ্টত কি কি কৰিব লাগে কি কি বেংকৰ কাম মৰ্টগেজৰ কাম তাতো ছ'চিয়েল ছিকিউৰিটি আছে ইয়াত ভোটাৰ ID হ'ব মানে তাতে পূৰা লিষ্ট থাকে এটা আৰু কি কি ফোন নাম্বাৰ ইউজ কৰিব লাগে সেইবোৰ দি দিয়ে লিষ্ট এখন আছে কিন্তু সেইটো মই ইয়াত দেখা নাই সেইবোৰ ইয়াতো হ'ব লাগে এনেকুৱা ধৰণৰ এটা চেলেঞ্জ এটা ইছ্যু যোনটো বিষয়ে আমি ইমান অপেনলি কথাও নাপাতো সামথিং উইচ ইজ চ' টেবুড সামথিং উইচ ইজ চ' ট্ৰিভিয়েলাইজড এনেকুৱা এটা ইছ্যুৰ ওপৰত এটা আমাৰ ছেফটি নেট এটা আমাৰ ছাপৰ্ট ছিষ্টেম উই লেক দেট এতিয়া আমাৰ যদি ফাৰ্ষ্ট এডুকেশ্যন হ'ব লাগিব মানুহকো এৱেৰনেছ কৰিব লাগিব আৰু ইভেন উইদিন দি ট্ৰেন্স কমিউনিটি উই হেভ টু মেক চিয়'ৰ ডেট কি আমি এডুকেশ্যন হয় স্কিল ডেভেলপমেণ্ট হয় চ' ডেট আমি আমাক ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ বহুত মানুহে এইবোৰ কথা নাজানে ট্ৰান্সজেণ্ডাৰ কি নাজানে সেইটো সেই বস্তুটো আমাৰ ছ'চাইটিত এজ এ হোল গোটেই ছিষ্টেমত সেই বস্তুবিলাক অকণমান মানে এতিয়া আপগ্ৰেড কৰিব লগা হৈছে এতিয়া আৰু এইটো এনেকুৱা নহয় যে ৱেষ্টাৰ্ণ এটা বস্তু আমি ইয়াত কৰিব চেষ্টা বা ৱেষ্টাৰ্ণ ষ্টাইল অফ মুভমেণ্ট অৰ ৰেজিষ্টেঞ্চ আমি একেধৰণৰকৈ ইয়াত কৰিব বিচাৰিছোঁ বাট কথাটো হৈছে যে মিলিন অলছ' ইজ ছামৱান হু ইজ এন এছামিজ আৰু সেই আইডেণ্টিটিটো ইজ ছামথিং দেট মিলিন ৰিয়েলি হ'ল্ডছ অন টু মোৰ ট্ৰান্স আইডেণ্টিটিটোৱে ফাৰ্ষ্ট আইডেণ্টিটি নহয় মই এজ এ হিউমেন আই এম ইণ্ডিয়ান আই এম অলছ' মেনিচ'টান আৰু বাৰু বহুত আইডেণ্টিটি আছে মই সেইটোৱে ভাবোঁ যে আমি সেই ট্ৰেন্সজেণ্ডাৰটোৱে যে ফাৰ্ষ্ট আইডেণ্টিটি হ'ব লাগে আই থিংক উইথ টাইম ইট উইল চেঞ্জ আৰু এনেকুৱা এটা দিন আহিব যেতিয়া আমি কথাও ক'ব নালাগে ইট ইজ accepted that we do not need a separate space. In the future, যদি আমি এটা সমাজতে যদি ৰাখিব পাৰোঁ আমি কেলে বেলেগ হ'ব লাগে আমাৰ প্ৰাইড নালাগিব পাৰে কাৰণ people will be so used to us. We all marched in the Minneapolis huge pride parade, and he wore his clothes from India and had a drawn-on mustache, really to be fully expression in himself. I can't say I noticed a huge change in his general behavior because it's a little cloudy for me and I've known him for so many years. But I do know that he feels more comfortable. That's how I perceive it. Being perceived as who he has always felt he has been. And that's maybe a change that happened that I can tell. Because now people walking by in the street, etc., they are responding to him as a man, and now he gets to be responded to as the person he's always been. কিছুমান কথা শ্বেয়াৰ কৰিছিলে যেনে হাউ ইট ফিলছ লাইক টু বি আ মেন এজন পুৰুষ হিচাপে নিজকে ফিল কৰি এতিয়া কেনেকুৱা লাগে কেনেকুৱাকৈ কিছুমান দৃষ্টিকোণ বা পৃথিৱীখন চোৱাৰ ধাৰণাটো কেনেকৈ বদলিছে After the transition, he felt more secure. হপফুলি সেই পজিটিভিটি হোৱাৰ কাৰণে
এতিয়ালৈকে যিখিনি কৰিছে খুব ভাল হেৰিতে কৰি আছে বেলেগে কিবা অসুবিধা পাইছে নাপাইছে মই ইমান এটা নাজানো কিন্তু আমাৰ ঘৰত আমি একো অসুবিধা পোৱা নাই তাই ভালটোৱে আমি চিন্তা কৰোঁ ভালকৈ হাঁহি মাতি থাকিলে ভাল লাগে I just think he's much more whole and connected to himself now. And I would say, isn't all of life a transition? So it's a journey that he's on, that all of us are on, and the journey continues. At least in my lifetime, I can walk as a man, and I am in a body what I, wanted. My outside reflect who I am inside. I feel peace, and I am finally happy, with myself. নিস্তব্ধ উশাহ সময়বোৰ কাতৰ মন আৰু শৰীৰৰে দুমোজাত অসহায় সপোন দাপোনত হেৰুৱা মূল প্ৰতিচ্ছবি সমাজত হেৰুৱা মোৰ মনৰ ছবি হাতৰ মুঠিত খামুচি আজি প্ৰতিপল নিসংগতা কোনেনো বুজিব সেই যন্ত্ৰণা নিজলৈ উজাই অহা অধীৰতা জীৱন হাকো কিমান বগাই অকলে অকলে থাকো জীয়াই এতিয়া শত শত এন্ধাৰৰ সতে যুঁজি নীৰৱে অকলে জীৱন বিচাৰি আজি যে পালো মই আলোকৰ বাট জীৱনৰে এটি নতুন ইতিহাস